নতুন দাঁত ভিডিওলৈ আজি মই শেখৰ সকলো আগত স্বাগতম জনাইছো আজি ব্লগটো বেলেগ হ'ব কাৰণ আজি মোক কোৱালিটিৰ ওপৰত ব্লগটো হ'ব হেতক এতিয়া খানা দিয়া টাইম হ'ল এতিয়া কেনেকৈ খানা দিওঁ কেনেকৈ খায় কেনেকৈ ৰাখিছোঁ তাৰ ওপৰত দেখাম আজি আৰু লগতে মোৰ কোৱালিটিটো সবে দেখি চায় এতিয়া বৰ্তমান নতুনকৈ ফেমিলি মেম্বাৰ দুটা আহিলে দুমাহমান হৈছে বেছি দিন হোৱা নাই সেইটোকো লগতে দেখাম আৰু মই ক'বলৈ গ'লে এনিমেল বেছি ভাল পাওঁ সেইকাৰণে ইমানগাল পুহিছোঁ মোৰ নিচিনাও বহুতখিনি আছে বহুত ভাগ আছে এনিমেল খুব ভাল পায় এনেকৈ ৰাখিছে ভালকৈ ৰাখিছে মৰম ৰাখিছে গোবৰ ৰাখিছে সিহঁতক ইমান বাহিৰলৈ যাব নিদিওঁ ভিতৰত ৰাখোঁ আনৰ কুকুৰ তেনেকৈ বেলেগৰ লগত মিল হ'ব নিদিওঁ কাৰণ পোহনীয়া নিচিনা ৰাখিছোঁ ঘৰৰ কিন্তু এটাই ভাল আমাক এতিয়া মানুহ নাকামোৰে মানুহৰ ওচৰত পাতি দিয়ে চুবলৈ একো নকয় চ' আজি ভিডিঅ' হেঁতৰ ওপৰতে বনাইছোঁ যদি ভাল লাগিছে লাইকটো দিবা কমেণ্টত জনাবা কেনেকুৱা পাইছা ভিডিঅ'টো আৰু স্কিপ নকৰি সকলোৱে চোৱা সকলোকে চ' স্কিপ নকৰিবা সকলোকে চোৱা আৰু ভাল লাগিলে লাইকটো দিবা আৰু কমেণ্ট জনাবা কেনেকুৱা পাইছা ভিডিঅ'টো সোনকালে সোনকালে পলম নকৰি আৰম্ভ কৰোঁ আজি ভিডিঅ'টো চ' এতিয়া হেঁতৰ কাৰণে ভাত নিব দিছোঁ বিশেষকৈ যিমান আছে তেল নিদিওঁ তেলবোৰ খালি মানে নুন হৈ আছে তেল জাতি বস্তু দিলে নুন হৈ দিব তাৰ তেল নুন হৈ গ'ল সোনকালে মানে এটা ভাতটো বহন দিওঁ সেয়া থালি পতা হ'ল সেইটো কাৰণে ভাত দিবলৈ সেয়া ভাত দি আছোঁ চবকে প্ৰতিটো চবৰে বেলেগ বেলেগ থালি আছে সিহঁতে ইয়াত নিজৰ নিজৰ থালি চিনি পায় চ' আহি খাবহি মাতি দিলে আমাৰকেইটাৰ লগতে ইয়াকো ভাত দিবলগীয়া হয় কাৰণ আমাৰকেইটাক চাই থাকে ন বেয়াও লাগে সেইকাৰণে ডেইলি ইয়াকো ভাত দিওঁ চ' এতিয়া সিহঁতক গঁৰালকেইটা খুলি লওঁ ভাত খাবলৈ কাৰণে সেয়াই সকলো দেখিছে কেনেকৈ দৌৰি আহিছে নিজৰ থালিলৈ নিজৰ থালিটো বিচাৰি লৈছে কোনখন থালি কাৰ থালি তেতিয়া খায় মানে সিহঁতৰ নিজৰ নিজৰ থালি চিনি পায় আৰু খোৱা টাইমত ডিষ্টাৰ্ব কৰিলে বেলেগ চব চিনি ডিষ্টাৰ্ব কৰিলে মানে দিগদাৰ পায় আমিবোৰে হেৰি কৰিলে মানে দিগদাৰ নকৰে সেয়াই মোৰ ভৰুৱা পাঁচটা পৰিয়াল আৰু এইটো চবতকৈ মৰম কৰোঁ কাৰণে বেছি মৰমত মানে ডাঙৰ দীঘল হোৱা আৰু ই বেছি ফুটিয়াল ইয়ালৈ খেলিব মন গ'লেও খেলিব পাৰি ইয়াৰ কথা সকলোকে কৈছিলোঁ যে এই খুব খেলে ফূৰ্তি কৰে খুব জঁপিয়াই ফুৰে দেখিছে চবে যে কেনেকৈ জঁপিয়াই ফুৰিছে কেনে ই ফূৰ্তিয়াল গোটেইকেইটাৰ ভিতৰত এটা যদি কিবা দলিয়াই দিওঁ সি সেইটো লৈ আনি হাতত দিয়ে খুব ফূৰ্তিকে চ' সিহঁতৰ হৈ গ'ল খাই বৈ হৈ গ'ল এতিয়া সিহঁতে লেট্ৰিন কৰিছে মানে ঘৰৰ ভিতৰত লেট্ৰিন কৰাৰ অভাৱ কৰা নাই সিহঁতে কেতিয়া লেট্ৰিন কৰিব হ'লেও পিছাব কৰিব হ'লেও মানে চৌপাশ লগাই বাহিৰত আহি দিওঁ সিহঁতে নিজে নিজে কৰি আহি এতিয়া লেট্ৰিন চেট্ৰিন কৰি হৈ গ'ল এতিয়া ভিতৰত নিজৰ নিজৰ জেগাত সোমাইছে ভাত দিয়াটো হৈ গ'ল আৰু এটা ভিতৰত যিহেতু মই আপোনালোকক সকলোকে দেখাম বৰ্তমান এইটো আমাৰ ঘৰ ৰাস্তা পদূলি শেষলৈকে আৰু ৰাস্তা নাই একেবাৰে শেষলৈকে মানুহ নাই এইটোৱে আমাৰ আগপিন আছিলে আগপিনটো এতিয়া নাই বৰ্তমান হোটেল ধাবাৰ নিচিনা হোটেল বনাই দিলে গোলাঘাট গৌতম হোটেল বুলি ক'লে ছোৱালীজনী পায় আৰু মানে মোৰ ঘৰৰ ভিতৰত এটা আছে সেইটোকে দেখাওঁগৈ চ' গাইজ পোৱালিকেইটা খাই আছিলে আৰু মোৰ পোৱালিকেইটা কিমান পোৱালি আছিলে ফাৰ্ষ্টটা সেইকেইটা দেখালোঁ আৰু মই মোৰ ফাৰ্ষ্ট ভিডিঅ' মোৰ পোৱালিকেইটা মই দেখাই থৈছোঁ গোৱাল বনাই থৈছোঁ সিহঁতৰ কাৰণে পোৱালি হৈছিলে প্ৰথম সেইকাৰণে বাকীকেইটা মানে গোটেইকালে পোৱালি আছিলে তাৰপৰা মই গোটেইকাল থৈ দিলোঁ আৰু মোক খুব ভাল লাগে যে সেইকাৰণে এতিয়া আমাৰ ছেকেণ্ড ফেমিলি মেম্বাৰ এইটো দেখাম বুলি কৈছিলোঁ বৰ্তমান কামুৰি আছে সেইটো মাইকীয়ে ইমানটো কামুৰিলে মানে গাত নালাগে কিন্তু এইটোৱে কামুৰিলে অলপ দিগদাৰ হয় সেইটো মতা হয় মোক কামুৰি কামুৰি থৈছে চ' আজি দেখালোঁ আৰু মোৰ ফাৰ্ষ্ট ভিডিঅ'ত মোৰ পোৱালিকেইটা দেখুওৱা আছে গঁৰালত গঁৰাল চাম মানে কেনেকৈ ৰুমছ বনাই থৈছোঁ সিহঁতৰ কাৰণে
আৰু এটো এটা বাতো ভাল লাগে তথাপি কামৰ কাৰণে মোৰ দিগদাৰ লাগে তথাপি মোক কামি আছে দিয়ক ভিডিওটো যদি সকলে ভাল লাগিছে লাইক কমেন্ট আৰু সাবস্ক্রাইব কৰিব নাপাহৰিব বেল আইকনটো টিপি দিবা তেতিয়া নেক্সট ভিডিওটো ওকে বাই বাই কামি আছে কৰিম